অসমৰ খুব ভাল দিন আহি আছে, যিহেতু অসমৰ কাৰক ৰাশি কৰ্কটৰ ভাগ্যস্থানত বৃহস্পতি আছে। সিফালৰ পৰা দেখা যায় যে বৃহস্পতিৰ প্ৰভাৱত অসমৰ সকলো ক্ষেত্ৰতে উন্নতিৰ দিশ দেখা যায়। আৰু জুলাই 7 তাৰিখৰ জুলাই 10 তাৰিখৰ পিছৰ পৰা অত্যন্ত ভাল যুগ আহি আছে অসম চৰকাৰৰ। গতিকে তেতিয়া তাৰ পিছৰ পৰাই তেখেতসকলে আমাৰ অসম চৰকাৰে নিবনুৱা সমস্যা, আলফা সমস্যা ইত্যাদি সকলো বিভাগত সফলতাৰে কাম কৰিব পাৰিব। সমাধান নহ'ব, কিন্তু আগবাঢ়িব, বহুত আলোচনা আগবাঢ়ি যাব। বিদ্রোহী সংগঠন আহিব, আমাৰ সীমা সমস্যা যিবোৰ আছে সেই সীমা সমস্যাৰ কাৰণে বাকী আমাৰ চুবুৰীয়া ৰাজ্যসমূহ আগবাঢ়ি আহিব। মুখ্যমন্ত্ৰী অত্যন্ত ভাল দিন চলি আছে, অত্যন্ত ভাল দিন চলি আছে। তেখেতে যেতিয়া মন্ত্ৰীসভা গঠন কৰে, গঠন কৰা সময়টো অত্যন্ত ভাল। মুঠৰ ওপৰত জুলাইৰ 10 তাৰিখলৈ তেওঁৰ অলপমান কেতুৱে অলপ অসুবিধা চলাই আছে, তাৰপিছত তেওঁৰ খুব ভাল দিন আহিব, নিষ্ক্ৰিয় হৈ যাব, কমে কমে নিষ্ক্ৰিয় হৈ যাব। মৃত্যুযুগ আমি পোৱা নাই, কিন্তু নিষ্ক্ৰিয় হৈ যাব, তাৰমানে বিৰোধী সকলো বিৰোধীয়ে অসমৰ পৰা, অসমত মানে অসম চৰকাৰৰ কোনো হেৰি কৰিব নোৱাৰিব, কোনো প্ৰত্যুত্তৰ দিব নোৱাৰিব অসম চৰকাৰৰ পৰা। ভূপেন বৰা বিৰোধী দল হিচাপে, বিৰোধী দল নেতা হিচাপে থাকিব, কিন্তু তেখেতে বিশেষ আগবাঢ়িব নোৱাৰিব, সেনেকৈ থাকিব। কোভিডটো থাকিব, নামটো চেঞ্জ হৈ থাকিব, কিন্তু অসমত ই নিয়ন্ত্ৰণাধীন হৈ থাকিব। চৰকাৰে বিভিন্ন আঁচনি প্ৰস্তুতৰ জৰিয়তে কোভিডটো নিয়ন্ত্ৰণাধীনলৈ আনিব, এইটো থাকিব। কাৰণ এইবাৰ নৱমণ্ডলৰ ৰজা মংগল, মংগলৰ যিহেতু ভূমিপুত্ৰ, গতিকে বিভিন্ন প্ৰাকৃতিক যুগত ধুমুহা, ভূমিকম্প থাকিব, অসমতো হ'ব পাৰে। নিবনুৱা এইটো কৈয়ে আছোঁ আমি, যিহেতু অসম চৰকাৰে 1,00,000 নিবনুৱা চাকৰি দিম বুলি কৈছে, জুলাইৰ 10 তাৰিখৰ পিছত তেওঁলোকে পৰ্যায়ক্ৰমে সেইটো আগবাঢ়িব আৰু 23 চনৰ ভিতৰত গোটেইবোৰ কমপ্লিট কৰিব। মুখ্যমন্ত্ৰীৰ যিটো শপত গ্ৰহণ অনুষ্ঠানৰ চক্ৰ সেইটো খুবেই ভাল। সপ্তমত বৃহস্পতি আছে আৰু ষষ্ঠত শনি আছে, সত্তু জয়ী, সত্তুই কোনো হাম কৰিব নোৱাৰে, সত্তু জয় হ'ব। আৰু লগ্নৱতী কৰ্মস্থানত তুংগীয়ে হৈ আছে, গতিকে কৰ্ম যিবোৰ কাম কৰিব খুব ভাল কাম কৰিব। ভাৰতৰ খুব এটা ভাল নহয়, ভাৰতৰ কাৰক ৰাশি মকৰত শনি আছে, অস্থিৰ পৰিৱেশ এটা আহিব, বিভিন্ন ৰাজ্যৰ মাজত সীমা সমস্যা বা ইত্যাদি বিক্ষোভ আহিব। গতিকে ভাৰতৰ সিমান ভাল নহয়, অসমৰ কিন্তু ভাল। যিসকলৰ বিয়া হোৱা নাই, বিয়া হওক আছে, সেইসকলৰ অহা বছৰ বিয়া হৈ যাব, আমাক মাতিব লাগিব। কিন্তু দেই অহা বছৰ মন্ত্ৰী শুক্ৰ যিবিলাক ডেকা গাভৰু বিয়া হোৱা নাই, বিয়া হওক আছে, কেতিয়াবা কাৰোবাৰ বিয়া অহা বছৰ তেওঁলোকৰ বিয়া হৈ যাব, নিশ্চিন্ত মনে একেবাৰে শুক্ৰ প্ৰভাৱত।